মেনকা, মই ফুটপাথৰ মেনকা। মোৰ চকুত ৰাতিৰ পালতৰা আকাশ আৰু দিনৰ ব্ৰহ্মপুত্ৰ। পুৰুষ নদী বাবে ব্ৰহ্মপুত্ৰ মোৰ প্ৰিয় নদী। মই তোমাৰ প্ৰাণৰ মেনকা ব্ৰহ্মপুত্ৰ। তোমাৰ পানীতেই প্ৰতিবিম্বিত হৈছিল মোৰ যৌৱনৰ ইন্দ্ৰধনু। তোমাৰ বুকুত মোৰ আশাবোৰ ৰূপোৱালী মাছ হৈ নাচিছিল। শুক্লেশ্বৰৰ ফেৰী ঘাটটো মোৰ প্ৰিয় ঘাট, য'ত মই প্ৰতিনিয়ত বিচাৰি পাওঁ তোমাৰ অস্তিত্ব, স্পৰ্শ আৰু উত্তাপ। তোমাৰ আঙুলিত ধৰি মই দেখিছোঁ উদয়াচল আৰু অস্তাচলৰ সূৰ্য। বাৰিষা তোমাৰ বুকুলৈ যৌৱনৰ ঢল নামি আহে, যেন প্ৰথম ঋতুমতী হয় বৰ্ষাই তোমাৰ বুকুত বাৰিষা। তোমাৰ কলমল মাতত অস্থিৰ হৈ মই মেখেলা উজাই দৌৰো শুক্লেশ্বৰ ঘাটলৈ। কেতিয়াবা আকৌ শৰাইঘাটৰ দলঙৰ পৰা জুমি জুমি চাওঁ তোমাৰ যৌৱনৰ উচ্ছ্বাস। মই এবাৰলৈ নাজানিলোঁ হে ব্ৰহ্মপুত্ৰ, তুমি যে সাগৰৰ প্ৰেমত বন্দী। মেঘৰ মুখত শুনিছোঁ মই সাগৰৰ কথা, নীলা আঁচলেৰে থকা যাৰ টগমগ যৌৱন আৰু বুকুত প্ৰেমৰ অলেখ ঢৌ। ফুটপাথৰ মেনকা, সাগৰ আৰু ব্ৰহ্মপুত্ৰ, কি যে নিমিলা অংক। মই যেন বাওনা হৈ তোমাক পাবলৈ হাত মেলিছোঁ। সপোন দেখাটো কি অন্যায়? হে সাগৰ, দিঠকৰ দৰে সপোনৰ জানো ঘৰ থাকিব নোৱাৰে? দুৱাৰ থকা ঘৰ, খিৰিকী থকা ঘৰ। আহিবাচোন এদিন সপোনতে দুৱাৰত টুকুৰিয়াবাহি। মনৰ কথাবোৰ অকপতে কৈছোঁ, পাগল বুলি নাভাবিবা। মোৰ পৰিচয়, মই ফুটপাথৰ মেনকা। তৰা বছা আকাশৰ দৰে মোৰ চকুত নিযুত সপোন। নিয়ৰৰ বৰষুণ, থেতুই ধৰা জাৰ আৰু পেটৰ ভোকত মই এতিয়াও জীয়াই আছোঁ এই ফুটপাথটোতে। মোৰ এটাই আশা, মোৰ কাষলৈ তুমি এদিন আহিবাই আহিবা। মইতো এতিয়া মেখেলা উজাই শুক্লেশ্বৰ ঘাটলৈ দৌৰিব নোৱাৰোঁ। লাহে লাহে তৰাবোৰো নমনা হৈ আহিছোঁ। ৰাতিৰ আন্ধাৰ আকাশ লাহে লাহে মোৰ চকুলৈ নামি আহিছে। তোমাৰ বুকুৰ কলমল মাত শুনিবলৈও মই এতিয়া অপাৰগ। অথচ তুমি যেন বৈ আছা মোৰ বুকুৰে তোমাৰ প্ৰিয় সাগৰলৈ। সাগৰ মোতকৈ সুখীনে ব্ৰহ্মপুত্ৰ এই ফুটপাথৰ মেনকাতকৈ? সুধিবাচোন সাগৰক, আৰু সময় পালে তুমি সাগৰক ক'বা, প্ৰেমৰ পৃথিৱীত মেনকা এটা নেজাল তৰা, জ্বলি জ্বলি পুৰি পুৰি নিশেষ হৈ যোৱা তাইৰ অস্তিত্ব। আন দহজনীৰ দৰে তাইও সপোন দেখিছিল, ৰুণুক জুনুক সপোন, কপাহ গুটীয়া সপোন। এই অজস্ৰ সপোনেই মেনকাৰ প্ৰাপ্তি, অপ্ৰাপ্তি আৰু বিশালতাৰ গান। জেৰক্স। তুমি পাহৰিছা মোৰ হৃদয়ৰ জেৰক্স কপিটো। তুমি পাহৰিছা তোমাৰ হৃদয়ৰ জেৰক্স কপিটো মোৰ লগতে আছে। সেই যে চাৰিআলিৰ ফটোষ্টেটৰ দোকান, য'ত তুমি সংগোপনে খুলি দিছিলা হৃদয়। তাৰ পিছতে আমি ফাষ্টফুডৰ দোকানত সোমাইছিলোঁ, য'ত আমি মোগলাই পৰঠা খাইছিলোঁ। চব্জিখন বৰ জ্বলা হৈছিল, হয়নে? জ্বলাৰ তীব্ৰতাত সিদিনা তোমাৰ চকুপানী ওলাইছিল। মই ৰুমালেৰে তোমাৰ চকুপানীবোৰ মচি দিছিলোঁ। জানিছোঁ এইবোৰ তোমাৰ একো মনত নাই। আহা, যোৱাবাৰৰ আগৰবাৰ যে কোনোবা এটা মিঠা আবেলিত তুমি কৈছিলা সিদিনা হেনো ভেলেণ্টাইন দিৱস আছিল। ওলাওঁতে সিদিনা তুমি মোক টপত চুমা এটা উপহাৰ দিছিলা, যিটো চুমাৰ বয়স আজিৰ তাৰিখত 3 বছৰ। প্ৰেমৰ ৰেল। হৃদয়ৰ পৰা হৃদয়লৈ এখন ৰেলগাড়ী চলিব হেনো। হৃদয়ৰ পৰা হৃদয়লৈ এখন ৰেলগাড়ী চলিব হেনো, নাম প্ৰেমৰ ৰেল। ভেলেণ্টাইন দিৱসৰ দিনাখনেই নতুন ৰেলগাড়ীখনৰ যাত্ৰা আৰম্ভ হ'ব।
যাত্ৰীৰ সুবিধাৰ্থে টিকটৰ কোনো ব্যৱস্থা নাই প্ৰেমৰ ৰেলত, যদিহে আপুনি প্ৰেমিক হয়। আপুনি ভবাৰ দৰে আপোনাৰ প্ৰিয় ৰেলগাড়ীখনৰ ৰং সেউজীয়া, হালধীয়া, সুমথিৰা, ঘন নীলা আৰু নীলা। এটা সুখবৰ হকাৰৰ কাণতাল মৰা চিঞৰ আপুনি তাত নুশুনিব, কিয়নো হকাৰবোৰে আগতীয়াকৈ জানিছে প্ৰেমিক যাত্ৰীবোৰৰ পকেটে পকেটে একোখনকৈ মাত্ৰ প্ৰেমপত্ৰ। প্ৰতিখন প্ৰেমপত্ৰ আপোনাৰ যাত্ৰাৰ অনুজ্ঞাপত্ৰ। আপোনালৈ সুসংবাদ, প্ৰেমৰ ৰেলগাড়ীৰ কোনো নিৰ্দিষ্ট চালক নাথাকে। যদি মন কৰে আপুনিও চলাব পাৰিব প্ৰেমৰ ৰেল, কাৰণ প্ৰেমৰ ৰেল হৃদয়েৰে চলে। চকুত তোমাৰ বিজুলী। হয় হয়, চকুত তোমাৰ বিজুলী আৰু ওঠত থেতুই ধৰা কপনি। তুমি ইমান ৰঙা কিয় আপেলতকৈ, আৰু ইমান ধুনীয়া কিয় জোনবাইতকৈ? জানিছোঁ, জুৰি আৰু নদীৰ পানীৰে তুমি গা ধোৱা, সেইবাবে তুমি চিকুণ আৰু তজবজীয়া। তুমি জিমলৈ নোযোৱাকৈ কেনেকৈ ইমান সুগৰি? বনৰীয়া দেৱদাৰু জোপাৰ দৰে তুমি যেন ৰিদমত বাঢ়িছা। তুমি বেগাই খোজ কাঢ়িলে সাপৰ দৰে ফণা ধৰি উঠে তোমাৰ বুকুৰ মেজাংকাৰী। তুমি নখৰ পৰা কেশলৈ কেনেকৈ ইমান কুন্দৎকতা? তোমাৰ কাণৰ কাষত কৈ থওঁ গুপুতে গুপুতে। তোমাক বিভিন্ন ভংগীমাত মই কল্পনা কৰোঁ নিজানত এন্ধাৰত। তেনে এন্ধাৰ মোৰ ভাল লাগে। শুনিছোঁ এন্ধাৰৰ সিপাৰতে হেনো এখন হালধীয়া দেশ। তোমাৰ আঙুলিত ধৰি ময়ো যাম দিয়া সেই অচিন দেশলৈ, নিবানে মোক? তাৰ নদীবোৰো হেনো হালধীয়া আৰু খৰস্ৰোতা। বানপানী হয়নে তাত? পলসে গৰ্ভৱতী কৰেনে তাৰ পথাৰ? যাম বোলা এদিন, গৈ হালধীয়া দেশৰ হালধীয়া নদীক দুখ সুধিম, তোমাৰ গৰ্ভত পলস আছেনে? যদি আছে লৈ যাম এন্ধাৰৰ দেশলৈ তোমাৰ নদীৰ পলস। এন্ধাৰতে আমি গালে মুখে সানি ল'ম তোমাৰ হালধীয়া পলস। তাই প্ৰেমত পৰিছে নেকি? প্ৰেমৰ কবিতা পঢ়াটো তাইৰ বনৰীয়া নিচা। প্ৰেমৰ কবিতা পঢ়াটো তাইৰ বনৰীয়া নিচা। আনকি ফটা চিটা কাগজতো তাই খপজপকৈ বিচাৰে প্ৰেমৰ পংক্তি। লেচেৰি বুটলাদি বুটলে প্ৰেমৰ সুস্বাদু ভাৱোচ্ছ্বাস। ধিমিক ধামাক চাকিৰ পোহৰতে তাই পঢ়ি যায় ইটোৰ পাছত আনটো সাঁচতীয়া প্ৰেমৰ কবিতা। কবিতাবোৰে সংগোপনে ঘৰ সাজে তাইৰ বুকুত, প্ৰেম আৰু ভালপোৱাৰ ঘৰ, স্বপ্নৰ ঘৰ। এদিন কবিতাবোৰে যাত্ৰা আৰম্ভ কৰে বুকুৰ পৰা মগজুলৈ, মগজুৰ পৰা ভাৱনালৈ। ই যেন পোহৰ প্ৰত্যাশী এখন দিগন্তমুখী ৰেল। ৰেলৰ খিৰিকীৰে ফিৰফিৰীয়া বতাহ। ৱাহ, কি যে মিঠা উদ্বিগ্নতা, উৎকণ্ঠা আৰু হাতে ঢুকি পোৱা কল্পনা। আবেগত চকু মুদি দিয়ে তাই। আবেগত চকু মুদি দিয়ে তাই। এক গোলাপী নিচাত আসন্ন হয় তাইৰ সমগ্ৰ স্নায়ুতন্ত্ৰ। আৰু এনেকৈ বুকুৰ হৃদয়ত বাজি উঠে তাইৰ জীৱনৰ নতুন সাৰেগামা। তেতিয়াৰে পৰা থৰ থৰকৈ কঁপে তাইৰ বুকুৰ কাচলি। চকুত নাই টোপনি। তাই বাৰু কাৰোবাৰ প্ৰেমত পৰিছে নেকি?